নমস্কাৰ E-PATHSHALA ইউটিউব চেনেলৰ এটা ফ্ৰেছ ভিডিঅ'লৈকে মই জ্যোতিবলিতা সকলোকে স্বাগতম জনাইছোঁ। আজি এই যি ভিডিঅ' আছে এই ভিডিঅ'টোত আমি আলোচনা কৰিব বিচাৰিছোঁ TDC 4th সেমিষ্টাৰৰ যি অনলাইন অপেন টেক্সটবুক এক্সামিনেশ্যন অনুষ্ঠিত হ'ব লগা আছে সেই পৰীক্ষা কিটো প্ৰক্ৰিয়াৰ জৰিয়তে হ'ব। এই ভিডিঅ'টোত আমি আলোচনা কৰিম আপোনালোকে কেনেকৈ লগইন কৰিব লাগিব, আপোনালোকৰ যিটো এনসাৰ স্ক্ৰিপ্ট থাকিব সেই এনসাৰ স্ক্ৰিপ্টৰ টেমপ্লেট কোনটো ক'ত পাব, লগতে কেনেকৈ লিখিব লাগিব, কেনেকৈ PDF লৈকে কনভাৰ্ট কৰিব লাগিব, সকলোবিলাকৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে এতিয়ালৈকে আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব, কাৰণ আপোনালোকেও জানে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাক লৈ থাকোঁ। গতিকে এতিয়া হওকচোন আজিৰ আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, ভিডিঅ'টোৰ আৰম্ভণিতে মই আপোনালোকক কেনেকৈ লগইন কৰিব লাগিব সেইটো দেখাই দিব বিচাৰিছোঁ। লগইন কৰিবৰ বাবে আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো OTB এক্সাম পৰ্টেল আছে ইয়ালৈকে আহিব লাগিব। এইটো হৈছে আপোনালোকৰ সেই ৱেবছাইটটো। ইয়াত জাষ্ট আপোনালোকে লগইনত ক্লিক কৰিলে এতিয়া চাওক, এই যি ৱেবছাইটৰ লিংক থাকিব এই লিংকটো এতিয়া ক'ত পাব, এইটো এটা ডাঙৰ প্ৰশ্ন নহয় জানো। এই যি লিংক আছে লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম। আপোনালোকে পৰীক্ষাৰ দিনা এই লিংকৰ জৰিয়তেও আহি আপোনালোকৰ যি কুৱেশ্যন পেপাৰ থাকিব সেই কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব পাৰিব। ইয়াত জাষ্ট লগইনত ক্লিক কৰিব লাগিব। লগইনত ক্লিক কৰি ইয়াত আপোনালোকৰ কি হ'ব, এনেকুৱা এটা ৰিডাইৰেক্ট আহিব। ইয়াত আপোনালোকে জাষ্ট আই এগ্ৰীত ক্লিক কৰক, তাৰপিছত প্ৰচিডত ক্লিক কৰক। প্ৰচিডত ক্লিক কৰাৰ পিছত ইয়াত চাওক আপোনালোকৰ কি কৰিব লাগিব, ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দিব লাগিব। কি ৰেজিষ্ট্ৰেশ্যন নম্বৰ? গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে সেইটো দিব লাগিব। ইয়াত আপোনালোকৰ যিটো ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ আছিলে সেইটো দিব লাগিব। যদিহে নাই তেতিয়াও কোনো ধৰণৰ সমস্যাৰ সন্মুখীন নহয়। ইয়াত আপোনাৰ যিটো ডেট অফ বাৰ্থ আছে ডেট অফ বাৰ্থটো দিব লাগিব। ইয়াৰ পিছত ইয়াত আপোনালোকৰ যিটো ছেমিষ্টাৰ আছে ছেমিষ্টাৰটো ইয়াত চিলেক্ট কৰিব লাগিব। যিহেতুকে আপোনালোকৰ পৰীক্ষা এতিয়ালৈকে আৰম্ভ হোৱা নাই সেয়েহে ইয়াত BA বা TDC যিয়ে নহওক সেইটো 4th ছেমিষ্টাৰটো ইয়াত অহা নাই। আহিলে পৰীক্ষা যোনদিনা থাকিব সেইদিনা নিশ্চয় আহিব। ইয়াত জাষ্ট ছাবমিটত ক্লিক কৰিব। ছাবমিটত ক্লিক কৰাৰ পিছত এটা প্ৰফাইল আহিব, তাত ডাউনলোড কি পেপাৰ অপশ্যনত থাকিব, তাত যাব। যোৱাৰ পিছত এটা ডাউনলোড অপশ্যন দেখিব ছাবজেক্ট ৱাইজ, জাষ্ট তাত ক্লিক কৰিব। যিটো যোনদিনাই পৰীক্ষা আছে সেইদিনাই আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। গতিকে এনেকৈ আপোনালোকে লগইন কৰিব লাগিব। ইয়াৰ পিছত মই আপোনালোকক দেখাই দিব বিচাৰিছোঁ যিটো এনসাৰ স্ক্ৰিপ্টৰ টেমপ্লেট আছে সেই টেমপ্লেটটো। গতিকে তাৰ বাবে আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ এই যি ৱেবছাইট আছে ৱেবছাইটটোলৈকে আহিব লাগিব। ইয়াত এনসাৰ স্ক্ৰিপ্টত ক্লিক কৰিব লাগিব। এনসাৰ স্ক্ৰিপ্টত ক্লিক কৰি ইয়াত আপোনালোকৰ উইথাউট ৱাটাৰমাৰ্ক আছে আৰু উইথ ৱাটাৰমাৰ্ক আছে। জাষ্ট যিটো উইথাউট ৱাটাৰমাৰ্ক আছে ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ যিটো এনসাৰ স্ক্ৰিপ্টৰ টেমপ্লেট আছে টেমপ্লেটটো আহি যাব। এতিয়া এই টেমপ্লেটটোত ক'ত কি লিখিব লাগিব সেইটো মই দেখাই দি আছোঁ। চাওক, এই যি টেমপ্লেট আছে এই টেমপ্লেটটো আপোনালোকে নিজেই ঘৰতো বনাই ল'ব পাৰে। ইয়াতে মই দুটামান কথা আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ যে এইবাৰ কোনো ধৰণৰ পেজ লিমিট দিয়া নাই। লগতে যিহেতুকে ইমেইলত আপোনালোকৰ যিটো এনসাৰ স্ক্ৰিপ্ট আছে এনসাৰ স্ক্ৰিপ্টটো পঠাব লাগিব। এতিয়া আপোনালোকে মহাবিদ্যালয়ত কেনেকৈ ইমেইল কৰিব লাগে সেইটো যদি নাজানে তেতিয়াহ'লে কমেণ্ট কৰিব। মই এটা ডিটেইল ভিডিঅ' দি দিম যে আপোনালোকৰ যি ইমেইল ID আছে ইমেইল ID কেনেকৈ পঠাব, অৰ্থাৎ মহাবিদ্যালয়ৰ যিটো ইমেইল ID থাকিব পৰীক্ষাৰ বাবে তাত কেনেকৈ আপোনালোকৰ যিটো উত্তৰৰ বহীৰ PDF ফাইল লাগিব সেইটো কেনেকৈ চেণ্ড কৰিব, তাৰ ওপৰত যদি ভিডিঅ' বিচাৰে তেতিয়াহ'লে অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাব, মই নিশ্চয় তাৰ ওপৰত ভিডিঅ' বনাই দিম। এতিয়া ইয়াত ক'ত কি লিখিব লাগিব সেইটো মই অলপ কৈ দিব বিচাৰিছোঁ। ইয়াত আচলতে লিখাই আছে, যি কি নহওক ইয়াত মই কৈ দিওঁ। ইয়াত আপোনালোকে ছাবজেক্ট আৰু ছাবজেক্ট কোড, ইয়াত আপোনালোকৰ যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াত আপোনালোকৰ পেজ নাম্বাৰ দিব লাগিব। ইয়াৰ পিছত যদি আপোনালোকে তলৰ পিনে চাই তেতিয়াহ'লে ইয়াত আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো ৰোল নম্বৰ আছে ৰোল নম্বৰটো আৰু ইয়াত পেপাৰ আগতটো দিব লাগিব। দ্বিতীয় পৃষ্ঠাত প্ৰায় একেই হ'ব। ইয়াত আপোনালোকৰ ছাবজেক্ট আৰু ছাবজেক্ট কোড, ৰেজিষ্ট্ৰেশ্যন নম্বৰ, পেজ নাম্বাৰ, কিন্তু ইয়াত আপোনালোকৰ নাথাকে যিটো পেপাৰ কোড আছে পেপাৰ কোডটো, বাকী গোটেইখিনি থাকিব। অৰ্থাৎ প্ৰথম পেজত আপোনালোকৰ এক্সট্ৰা এটা থাকিব, সেইটো হৈছে পেপাৰ কোড। এতিয়া এই যি ফৰ্মেট আছে এই ফৰ্মেটটোত আপোনালোকে নিজে বনায় তেতিয়াহ'লে ইয়াত যে লিখা আছে ছাবজেক্ট কোড, ৰেজিষ্ট্ৰেশ্যন নম্বৰ এইবিলাক লিখিব নালাগে। জাষ্ট তাত যিটো আছে আপোনালোকে ছাবজেক্ট আৰু ছাবজেক্ট কোড, ৰেজিষ্ট্ৰেশ্যন নম্বৰ সেইটো লিখি দিলে হ'ব। এতিয়া বহুতৰ মনত এটা প্ৰশ্ন আহিব পাৰে যে যি ছাবজেক্ট আৰু ছাবজেক্ট কোড আছে CBCSৰ ষ্টুডেণ্টখিনি কৈছোঁ তেওঁলোকে ক'ত পাব। তেওঁলোকে এটা কাম কৰিব পাৰে, ইয়াত আপোনালোকে চিলেবাই এণ্ড কৰ্চেছ আছে ইয়াত আহিব।
অহাৰ পিছত তেওঁলোকে কি কৰিব ইয়াত এটা অপচন থাকিব মই দেখাই দি আছোঁ নেটৰ প্ৰব্লেমৰ কাৰণে অলপ স্লো হৈছে চাগে নিশ্চয় সিলেবাস অফ কোৰ্সেছত আহিব অহাৰ পিছত ইয়াত আপোনালোকে কোড ক্লিক কৰিব পোষ্ট গ্ৰেজুৱেট কোৰ্সত ক্লিক কৰিব ইয়াত আহিব আহি সাবজেক্ট এণ্ড পেপাৰ কোডিং আছে যে ইয়াত জাষ্ট ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ যেটো CBCS সিস্টেমৰ পেপাৰ আৰু সাবজেক্ট কোড আছে এটো ইয়াত আহি যাব জাষ্ট চাই ল'ব ইয়াত এইবিলাক চাওক আপোনালোকৰ সাবজেক্ট ওয়াইজ কোড বিলাক দিয়া আছে গতিকে এইবিলাক আপোনালোকে খুব ধুনীয়াকৈ লিখি ল'ব গতিকে ইয়াৰ পিছত আপোনালোকে কি কৰিব লাগিব এই যি এনসাৰ স্ক্ৰিপ্ট আছে এটোত আপোনালোকে উত্তৰ লিখিলে উত্তৰ লিখি এতিয়া কি কৰিব লাগিব আপোনালোকে এই যি PDF ফাইল সৰি এনসাৰ স্ক্ৰিপ্ট থাকিব এই এনসাৰ স্ক্ৰিপ্টটি আপোনালোকে এটা PDF লৈকে কনভাৰ্ট কৰিব লাগিব PDF লৈকে কনভাৰ্ট কেনেকৈ কৰিব এটো এটা ডাঙৰ প্ৰশ্ন নহয় জানো PDF লৈকে কনভাৰ্ট আপোনালোকে Adobe স্ক্যানাৰৰ সহায়ত কৰিব মনত ৰাখিব যেটো PDF ফাইল সাইজ থাকিব সেই সাইজটো আপোনালোকে যিমান পাৰে সিমান কম কৰিব অৰ্থাৎ 5 MB 10 MB মানৰ ভিতৰত ৰাখিব কাৰণ ইমেইল কৰোতেও আপোনালোকৰ এটা নিৰ্দিষ্ট সময় দিয়া হ'ব 1 ঘণ্টা সময় পৰীক্ষা শেষ হোৱাৰ 1 ঘণ্টা সময়লৈকে আপোনালোকে আপলোড কৰিব পাৰিব এতিয়া Adobe স্ক্যানাৰটো ব্যৱহাৰ কৰিব তাত বহুত ইজি হয় যেটোকে কম্প্ৰেছ কৰিব নালাগে এতিয়া মই আপোনালোকক দেখাই দিব বিচাৰিছো যে কেনেকৈ স্ক্যান কৰিব লাগিব সাউন্ড যেটো Adobe স্ক্যানাৰ থাকিব সেই Adobe স্ক্যানাৰৰ প্ৰথমত বাৰৰ বাবে যেতিয়া আপোনালোকে ওপেন কৰিব তাত লগইন কৰিব লাগিব সৰি সাইন ইন কৰিব লাগিব ইয়াত মই আপোনালোকৰ সাইন উইথ গুগল কৰিম তাৰপিছত ইয়াত আপোনালোকে এনেকুৱাকৈ আহিব তাৰপিছত লেটস গো ক্লিক কৰিব ইয়াত আপোনালোকৰ পাৰমিশন দিব পাৰমিশন দি দিব ইয়াৰ পিছত আপোনালোকে স্ক্যান কৰিব লাগিব স্ক্যান কৰিবৰ বাবে জাষ্ট এনেকৈ ল'ব লৈ আপোনালোকৰ যেটো কেমেৰা আইকন আছে কেমেৰা আইকনত ক্লিক কৰিব এই তলৰ যেটো পৃষ্ঠা আছে পৃষ্ঠাটো মই জাষ্ট ডেমো হিচাপে হে দিছো আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ যেটো এনসাৰ স্ক্ৰিপ্ট থাকিব তাহিটো ল'ব লাগিব ইয়াত জাষ্ট আপোনালোকে যিমান কেটা ফাইল থাকে আপোনালোকৰ যিমান কেটা পেজ আছে গুটেই কেটা পেজ এনেকৈ ইমেজলৈকে তুলিব বা এনেকৈ স্ক্যান কৰিব ইয়াত মই Adobe স্ক্যানাৰটো কৈছো কাৰণ এই ইচ কেটা নিজে ডিটেক্ট কৰি লয় অন্য কাগজ স্ক্যানাৰো আছে কিন্তু কাগজ স্ক্যানাৰত কি হয় আপোনালোকৰ এজ কেটা নিজে বা অটোমেটিক্যালি ই নিজে ডিটেক্ট কৰিব নোৱাৰে এনেকৈ যিমান কেটা ফাইল লাগিব আপোনালোকৰ গুটেই কেটা ফাইলে স্ক্যান কৰিব যিমান কেটা পৃষ্ঠা হয় তাৰ পিছত ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেকুৱাকৈ আপোনালোকৰ গুটেই কেটা পেজ আহি যাব অহাৰ পিছত ইয়াত আপোনালোকে চাব লাগিব আপোনালোকৰ পৃষ্ঠা কেটা ঠিকে আছে নে নাই এটো পেজ 1 2 3 এনেকৈ চাব এতিয়া মই এই কেটা ৰোটেট কৰিব লাগিব পাৰে কাৰণ এই যোন কেটা পৃষ্ঠা আছে পৃষ্ঠা কেটা অলপ টিল হৈ আছে নহয় জানো গতিকে এটা এনেকৈ আপোনালোকে ম্যানুয়ালি এডজাস্ট কৰিব যদি হে ওৰিয়েন্টেশনটো ঠিক না থাকে তাৰ পিছত কি কৰিব লাগিব ইয়াত ৰিনেম দিব ৰিনেম কি দিব ৰিনেম জাষ্ট আপোনালোকৰ যেটো এক্সাম ৰোল নম্বৰ থাকিব হে এক্সাম ৰোল নম্বৰটো দিব দি ৰিনেমত ক্লিক কৰিব তাৰপিছত সেভ PDF বিলে য'ত আছে তাত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ মুৰত যাব গৈ কপি টু ডিভাইস ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াত মনত ৰাখিব আপোনালোকে ফাইলটো কোড সেভ কৰিছে জাষ্ট সেভত ক্লিক কৰক আপোনাৰ যেটো PDF ফাইল আছিল এটো PDF ফাইল সেভ হৈ গল ইয়াৰ পিছত আপোনালোকে কৰিব লাগিব এই যে ফাইল আছে এই ফাইলটো ইমেইল কৰিব লাগিব আপোনালোকৰ মহাবিদ্যালয়লৈকে যেটো ইমেইল আইডি দিব পৰীক্ষাৰ বাবে গতিকে তাৰ ওপৰত যদি ভিডিও বিচাৰে কমেন্ট কৰি জনাব মই নিশ্চয় এটা ভিডিও দিম ইয়াৰ পিছৰ যি ভিডিও থাকিব হেইটোত মই দেখাম এনভলভৰ ভিতৰত কেনেকৈ আপোনালোকৰ যেটো এনসাৰ স্ক্ৰিপ্ট থাকিব সেই এনসাৰ স্ক্ৰিপ্টটো পঠাব লাগিব লগতে আপোনালোকে কোড কেনেকৈ কি কৰিব লাগিব বা পৰীক্ষাৰ যি অন্য প্ৰক্ৰিয়া আছে অন্য প্ৰক্ৰিয়াৰ ওপৰত গতিকে যদি হে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি থৈ দিব গতিকে এই ভিডিওটো ইমানে আছিল আশা কৰোঁ আপোনালোকে এই ভিডিওটোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ল যদি হে ভাবে আপোনালোকক এই ভিডিওটোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিওটো লাইক কৰি এই ভিডিওটো যিমান পাৰে সিমান শ্বেয়াৰ কৰক যদি হে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই বা E-PATHSHALA ইউটিউব চেনেলত নতুন তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি লৈ E-PATHSHALA ইউটিউব চেনেলৰ এজন গুৰুত্বপূৰ্ণ সদস্য হৈ লওক এটা ভিডিওত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জ্যোতি কলিতাই এই ভিডিওটোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় আই অসম